কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো বাৰ্ড ফ্লুৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি গ্ৰহণ কৰা হৈছে বিশেষ সতৰ্কতামূলক ব্যৱস্থা। জৰুৰী বৈঠকৰ লগতে উদ্যানৰ সকলো বিষয়া কৰ্মচাৰীৰ মাজত এই সন্দৰ্ভত সজাগতা সচেতনতা বৃদ্ধিৰ বাবে বিতৰণ কৰা হৈছে প্ৰচাৰ পত্ৰিকা। উল্লেখ্য যে অসমত বাৰ্ড ফ্লুৱে আতংকৰ সৃষ্টি কৰাৰ সময়তে এই কথা প্ৰকাশ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। উল্লেখ্য যে ইতিমধ্যে বাৰ্ড ফ্লুৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি দেশৰ কেইবাখনো ৰাজ্যত জাৰি কৰা হৈছে হাই এলাৰ্ট। বাৰ্ড ফ্লুৰ প্ৰাদুৰ্ভাৱৰ বাবে বহিৰাজ্যৰ পৰা হাঁহ কুকুৰা আমদানিত নিষেধাজ্ঞা জাৰি কৰিছে ৰাজ্য চৰকাৰে। আনহাতে পৰিভ্ৰমী পক্ষীৰ পৰা কাজিৰঙাত বাৰ্ড ফ্লুৰ বিয়পাৰ আশংকা ক্ষীণ, কাৰণ কাজিৰঙালৈ শীতকালত হোৱা পৰিভ্ৰমী পক্ষীৰ আগমন ইতিমধ্যে বন্ধ হৈছে বুলি জানিবলৈ দিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গৱেষণা বিষয়া ৰবীন শৰ্মাই। চিন্তাৰ কাৰণ নাথাকিলেও প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিছে উদ্যান কৰ্তৃপক্ষই। কেন্দ্ৰীয় পৰিৱেশ আৰু বন মন্ত্ৰণালয়ে এই বিষয়ে নীতি নিৰ্দেশনা জাৰি কৰাৰ লগতে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ উদ্যান কৰ্তৃপক্ষলৈ পত্ৰ প্ৰেৰণ কৰাৰ কথা জানিবলৈ দিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ গৱেষণা বিষয়া ৰবীন শৰ্মাই। অহাৰ সম্ভাৱনা ব্যক্ত কৰিছে চৰকাৰে আৰু ইতিমধ্যে প্ৰিকশ্যন হিচাপে বাহিৰৰ পৰা যিকোনো ধৰণৰ মুৰ্গী হাঁহ অনাটো বন্ধ কৰিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ইয়াত প্ৰভাৱ পৰিব পাৰে নেকি বা প্ৰিকশ্যন কি লোৱা হৈছে? প্ৰভাৱ পোনপটীয়াকৈ পৰাৰ সম্ভাৱনাটো কম, এইটো কাৰণে যে আমাৰ যিখিনি মাইগ্ৰেটৰী বাৰ্ডছ পৰিভ্ৰমণকাৰী চৰাই ইতিমধ্যে আহি গ'ল। জানুৱাৰীৰ আগতে আহিলে, ডিচেম্বৰ মাহতে। তথাপি ঘৰুৱা চৰাইৰ পৰা, কুকুৰা এইবিলাকৰ পৰা কেতিয়াবা বিয়পিব পাৰে, সম্ভাৱনা একেবাৰে নুই কৰিব নোৱাৰি। সেইটো কাৰণে আমাৰ ষ্টাফৰ মাজতো সজাগতাৰ কাৰণে আমি অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতে লিফলেট বনাই আমি কৰিছোঁ, ষ্টাফক দিছোঁ। তাৰ উপৰি ষ্টাফে মনিটৰিং কৰাৰ উপৰিও আমাৰ হেৰিখিনিয়ে মনিটৰিং কৰি আছে। এই বাকী অফিচাৰ, আমাৰ টাইগাৰ টীম সকলোৱে এতিয়ালৈকে তাৰ কোনো চিন-চাপ পোৱা নাই। আৰু মই সম্ভাৱনাটো নুই নকৰোঁ যদিও খুব কম আছে সম্ভাৱনা। ইতিমধ্যে বিভাগীয় সভা অনুষ্ঠিত হৈছে নেকি? হয়, বিভাগীয় সভা অনুষ্ঠিত হৈছে আৰু সেইটোতে সজাগ হ'বলৈ চবকে আহ্বান জনাইছে ডাইৰেক্টৰ ছাৰ আৰু ডিএফঅ ছাৰে। ইতিমধ্যে পত্ৰ পাইছে নিশ্চয়, আমাৰ কেন্দ্ৰীয়ৰ পৰা এখন পত্ৰ। হয়, NTCৰ পৰাও দিছে আৰু মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট এইবিলাকৰ পৰা যি গাইডলাইন দিয়া আছে, এই গাইডলাইন আমি সম্পূৰ্ণ ফ'ল' কৰি আছোঁ। তাৰমানে মেইনলি বা কেনেকৈ মনিটৰিং কৰিব লাগে, হ'লে হাতেৰে চুব নালাগে ইত্যাদি কথা, নাকেৰে হেঙুন নোলোৱা, ভৰিৰ পতা আৰু মূৰবিলাক অলপ পাৰ্পল কালাৰ হৈ যোৱা, এইবিলাক ইতিমধ্যে ডিছকাছ কৰা হৈ গৈছে। হিমাচল এইবিলাকতো বাৰ্ড ফ্লু হৈছে, সেইবিলাকৰ ওপৰেৰেই আহে আমাৰ পৰিভ্ৰমী চৰাইবিলাক। কিন্তু এটা কথা সুখৰ বুলি নহয়, এটা কথা হৈছে উল্লেখযোগ্য যে বাৰ্ড ফ্লু হোৱাৰ আগতেই, ধৰা পৰাৰ আগতেই আমাৰ গোটেই আহিবলগীয়া চৰাইখিনি আহি গ'ল। এতিয়া বৰঞ্চ চৰাই যাবলৈহে ধৰিছে, গতিকে সম্ভাৱনা একেবাৰে কম। পৰিভ্ৰমী চৰাই। হয়।